নমস্কাৰ বন্ধুসকল, জ্ঞান বিকাশ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। ভিডিঅ'টি শেষলৈ চাবলৈ অনুৰোধ থাকিল আৰু যদি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। আজি আমি চকলেট ক'ৰ পৰা প্ৰস্তুত কৰা হয় তাৰ বিষয়ে সবিশেষ জানিম আহক। কোকো ট্ৰী। কোকো গছৰ ফলৰ পৰাই চকলেট বনোৱা হয়। এই গছ 13 ফুটৰ পৰা 26 ফুট পৰ্যন্ত ওখ হয়। কোকো ট্ৰীক চিৰসেউজীয়া গছ হিচাপেও গণ্য কৰা হয়। কোকো বিনৰ পৰা চকলেট, চকলেট বাটাৰ, কোকো পাউডাৰ আদি বনোৱা হয়। কোকো বিনছ আইভৰি কোষ্ট, ঘানা, ইণ্ডোনেছিয়া, নাইজেৰিয়া, ব্ৰাজিল আদি দেশত প্ৰচুৰ পৰিমাণে হয়। কোকো বিনছ খেতি ভাৰতৰ কেৰেলা, কৰ্ণাটক, তামিলনাডু, অন্ধ্ৰপ্ৰদেশত কৰা হয়। ভাৰতৰ অন্ধ্ৰপ্ৰদেশত দেশৰ ভিতৰত আটাইতকৈ বেছি, প্ৰায় 10,000তকৈ অধিক মেট্ৰিক টন কোকো বিনছ উৎপাদন হয়। কোকোৰ স্বাস্থ্য উপকাৰিতা: উচ্চ ৰক্তচাপ কমোৱাত সহায় কৰে। হাৰ্ট এটেক আৰু ষ্ট্ৰোক হোৱাৰ ৰিস্ক বহুত শতাংশ কমাই দিয়ে। মানসিক যন্ত্ৰণা কমোৱাত কোকো সহায় কৰে। ওজন কমোৱাটো কোকো বিনছৰ গুৰুত্ব অনেক। আমি প্ৰথমে ইয়াৰ প্ৰচেছসমূহ জানিম আহক। প্ৰথমে কোকো ফলবোৰ সংগ্ৰহ কৰা হয়। সংগ্ৰহ কৰা ফলবোৰ পৰা বিনছবোৰ উলিয়াই 3 দিনৰ পৰা 5 দিনৰ বাবে ফাৰ্মেণ্টেশ্যন বা অক্সিডাইজেশ্যনৰ বাবে ৰখা হয়। ফাৰ্মেণ্টেশ্যন প্ৰক্ৰিয়াৰ পাছত বিনবোৰ ৰ'দত 10 পৰা 14 দিন পৰ্যন্ত শুকোৱা হয়। শুকোৱা বিনবোৰ মিক্সাৰত ভালকৈ মিক্সিং কৰি টুকুৰা টুকুৰকৈ কৰি লোৱা হয়। টুকুৰা টুকুৰ কৰা বিনবোৰ গৰম নোহোৱা পৰ্যন্ত তাক ৰোষ্টিং কৰা হয়। ৰোষ্টিং প্ৰক্ৰিয়াটোনো কি? এই প্ৰক্ৰিয়াত প্ৰথমে টুকুৰা টুকুৰ কৰা কোকো বিনছসমূহ ভাজি লোৱা হয়। ভাজিলে এই কোকো বিনৰ অক্সিডেশ্যন প্ৰক্ৰিয়া বন্ধ হৈ যায়, যাৰ ফলত কোকো বিনছসমূহ বহু দিনলৈ বেয়া নোহোৱাকৈ থাকে। ভাজি লোৱা বিনসমূহ প্ৰথমে গুড়ি কৰি লোৱা হয়। গুড়ি কৰাৰ পাছত তাত কোকো বাটাৰ, মিল্ক, চেনি আদি দি চকলেটৰ বাবে যি বেছৰ প্ৰয়োজন তাক প্ৰস্তুত কৰি লোৱা হয়। তাৰ পাছত এই গুড়িসমূহ ভালদৰে মিক্স কৰা হয় আৰু এনেদৰে চকলেট প্ৰস্তুত কৰা হয়। আপোনালোকে যদি আজিৰ ভিডিঅ'টি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।